অসমৰ যুৱক যুৱতীৰ বাবে এটা ভাল খবৰ আহিছে, কাৰণ অসমৰ মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে 3 লাখ ল'ৰা ছোৱালীক চাকৰি দিব। অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কি কৈছে এই ভিডিঅ'ত আপোনালোকক শুনাম, ভিডিঅ'টো স্কিপ নকৰিব। প্ৰথমতে জানি লওক 3 লাখ নিযুক্তি কেনেকৈ দিব আৰু কেতিয়া দিব। 3 লাখ নিযুক্তি, প্ৰথম 1 লাখ চৰকাৰী পোষ্টত নিযুক্তি দিব ল'ৰা ছোৱালীক, তাৰপিছত 1 লাখ যেতিয়া চৰকাৰী পোষ্ট কমপ্লিট হ'ব হোৱাৰ পিছত বাকী 2 লাখ, এই 2 লাখ পোষ্ট ব্যক্তিগত খণ্ডত দিব, ইণ্ডাষ্ট্ৰি বা ব্যক্তিগত খণ্ডত দিব বুলি ঘোষণা কৰিছে। এতিয়া জানি লওক এই 3 লাখ চাকৰি ল'ৰা ছোৱালীক কেতিয়া দিব। মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে 3 বছৰৰ ভিতৰত বা যিধৰণে সংকল্প পত্ৰত লিখা আছে সেইধৰণে কেণ্ডিডেটক নিযুক্তি দিব বুলি ঘোষণা কৰিছে। আৰু ইতিমধ্যে আৰু এটা ঘোষণা কৰিছে, 1.5-2 মাহত 10,000 নিযুক্তি দিব, তাৰপিছত 10,000 কমপ্লিট হোৱাৰ পিছত আকৌ 30,000 পদত নিযুক্তি দিব। এইবিলাক নিযুক্তিত অসম পুলিচৰ পোষ্ট থাকিব, স্বাস্থ্য বিভাগৰ পোষ্ট থাকিব আৰু বিভিন্ন ধৰণৰ বিভাগৰ পোষ্ট থাকিব। এতিয়া শুনি লওক অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কি কৈছে। 1 লাখ চৰকাৰী চাকৰি, 2 লাখ ইণ্ডাষ্ট্ৰি বা ব্যক্তিগত সংস্থাপন, এই 2টা কাম মই কৰিমেই 3 বছৰ বা মোৰ যিটো যিধৰণে সংকল্প পত্ৰত আছে। আমাৰ সংকল্প পত্ৰত আছে 1 লাখ চাকৰি, 2 লাখ কৰ্মসংস্থাপন, 2টা আমি কৰিম।